Hello friends, welcome to my channel. Friends, আজি মই ভিডিওটোত এনেকুৱা এটা ইন্টাৰনেটৰ ট্ৰিক ক'বলৈ গৈ আছো যোনটো নেকি আপোনালোকে জানি ল'লে আপোনালোকৰ কাৰণে বহুত বেছি কামত আহিব আৰু এইটো ট্ৰিক জনাৰ পিছত আপোনালোকে হয়তো ভাবিব যে মই এই ট্ৰিকটো আগতে কিয় গম পোৱা নাছিলো। ফ্ৰেণ্ডছ, তাৰ আগতে যদি মোৰ চেনেলটো আপোনালোকে এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই, সাবস্ক্ৰাইব কৰি সাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, কেতিয়াবা কি হয় যদি আপোনাৰ ফেমিলিত সৰু ল'ৰা ছোৱালী আছে, সিহঁতে আপোনাৰ মোবাইলটো আপোনাৰ পৰা বিচাৰি থাকে আৰু আপুনি তেতিয়া মানা কৰিব নোৱাৰে আৰু ফোনটো সিহঁতক দিব লগা হয় আৰু সিহঁতে ইউটিউব চাব ধৰে বা টিকটক ভিডিঅ' চাব ধৰে বা ধৰক কোনোবাই আপোনাৰ পৰা হটস্পট বিচাৰে, তেতিয়াও আপুনি হয়তো মানা কৰিব নোৱাৰে আৰু এনেকৈ আপোনাৰ ডাটাটো শেষ হৈ যায়। ফ্ৰেণ্ডছ, এই ট্ৰিকটো কৰাৰ পিছত আপুনি যদি আপোনাৰ ডাটা বটনটো অনো ৰাখে তেতিয়াও আপোনাৰ নেটটো নচলিব আৰু ইয়াৰে কাৰণে কোনো ধৰণৰ এপছ ইনষ্টল কৰিব নালাগে, খালি আপোনাৰ ফোনত এটা সৰু সেটিংছ কৰি দিলে হ'ল। ফ্ৰেণ্ডছ, কি কৰিব ইয়াৰে কাৰণে আপুনি সেটিংছত যাব, তাৰপিছত সিম কাৰ্ড এণ্ড মোবাইল নেটৱৰ্ক দেখিব পাৰিছে, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত যোনখন সিমত আপোনাৰ নেট আছে সেইখন ক্লিক কৰি দিব। তাৰপিছত ফ্ৰেণ্ডছ এক্সেছ পইণ্ট নেমছ দেখিব পাৰিছে, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত ফ্ৰেণ্ডছ তলত দেখিব পাৰিছে জেনেৰেলত APN সেটিংছটো আছে, ইয়াৰে ৰাইট সাইডত ক্লিক কৰি দিব ইয়াতে। তাৰপিছত ফ্ৰেণ্ডছ তলত মোৰত যাব আৰু ইয়াৰ পৰা APNটো ডিলিট কৰি দিব। তাৰপিছত বেক আহি যাব। ফ্ৰেণ্ডছ, এতিয়া আপোনাৰ ডাটাটো অন থাকিলেও আপোনাৰ নেটটো নচলিব। মই ক্ৰমটো খুলি দেখাই দিছোঁ। এয়া ধৰক এমাজনত এতিয়া ক্লিক কৰি দিছোঁ, এয়া চাওক ফ্ৰেণ্ডছ ন' ইণ্টাৰনেট। ফ্ৰেণ্ডছ, মই অফ কৰি কিনে একবাৰ অন কৰি দেখাই দি আছোঁ নেটটো। এয়া অফ অন কৰি দিলোঁ, এয়া বেক কৰি দিলোঁ। তাৰপিছত আকৌ এমাজনত ক্লিক কৰিলোঁ, এয়া চাব পাৰিছে ন' ইণ্টাৰনেট। উইকিপিডিয়াত ক্লিক কৰি দিছোঁ, এয়া চাব পাৰিছে ন' ইণ্টাৰনেট। তো ফ্ৰেণ্ডছ, যদি আপোনাক নেটটো আকৌ ঘূৰাই আনিব লাগে তেতিয়া আপোনালোকে কি কৰিব, আকৌ সেটিংছত যাব। তাৰপিছত সিম কাৰ্ড এণ্ড মোবাইল নেটৱৰ্ক সিমটো চিলেক্ট কৰি ল'ব, এক্সেছ পইণ্ট নেম। তাৰপিছত কি কৰিব ফ্ৰেণ্ডছ, ইয়াতে তলত ৰিচিট বটন এটা আছে, সেইটোত আপোনালোকে ক্লিক কৰি দিব এবাৰ। তাৰপিছত আপোনাৰ নেটটো আকৌ আগৰ নিচিনা হৈ যাব। এয়া মই এমাজনত ক্লিক কৰি দেখাই দিওঁ, চাব পাৰিছে নেটটো আপোনাৰ আকৌ আগৰ নিচিনা হৈ গ'ল। ফ্ৰেণ্ডছ, যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানে। তো ফ্ৰেণ্ডছ, বাই বাই এণ্ড টেক কেয়াৰ।